নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে মটৰ আৰু পনীৰ ৰেচিপি। প্ৰথমে মই মটৰ আৰু আলুখিনি এনেদৰে ভালদৰে কুকাৰত দি সিজাই ল'লোঁ। তাৰ পাছত মই অলপ পনীৰ ল'লোঁ। তাৰ পাছত মই পিঁয়াজ এনেদৰে বাকলি গুচালোঁ। পিঁয়াজ 4টামান লৈছোঁ। তাৰ পৰা মই এনেদৰে পিঁয়াজখিনি মিক্সাৰত দি গুড়ি কৰি ল'ম। এতিয়া হৈ গ'ল মোৰ এয়া পিঁয়াজ আৰু এয়া ৰচুন আৰু আদা মিক্স কৰি থৈছোঁ। এয়া লগতে লৈছোঁ জলকীয়া এটা লৈছোঁ, কাৰণ আমি ইমান জ্বলা নাখাওঁ আৰু আপোনালোকে মানে যিমানটো জ্বলা খাব পাৰে সিমান লৈ ল'ব পাৰে। এয়া হৈছে নৰসিংহ পাত আৰু মই লগতে লৈছোঁ মছলাও মই ইমান ব্যৱহাৰ নকৰোঁ। পেকেট মছলাটো অকল 2টা লৈছোঁ, ধনিয়া মছলাটো আৰু মিট পাউডাৰটো। এতিয়া মই পনীৰখিনি এনেদৰে ভালদৰে ভাজি ল'ম। এতিয়া মই সেই একেখিনি পনীৰ ভজা একেখিনি তেলতে মই এতিয়া মানে পিঁয়াজ অলপ কুটি লৈছিলোঁ, সেইটো মিক্সাৰত দিয়াখিনি নহয়, পিঁয়াজ অলপ কুটি তেল মাৰিছোঁ এনেদৰে। তাৰ পৰা মই ইয়াত অলপ মছলা এড কৰিছোঁ। এতিয়া মই যিখিনি মটৰ বইল কৰি থৈছিলোঁ সেই মটৰখিনি ইয়াত ঢালি দিম। ঢালি লৈ ভালদৰে এনেকৈ লৰাই মিক্স কৰি দিম, মানে ভজা পিঁয়াজখিনিৰ লগত। ইয়াত মই জোখ অনুযায়ী পানী দিলোঁ। পানী দি অলপ উতল অহালৈ বাট চালোঁ। এতিয়া এয়া চাওক, ভালদৰে মোৰ মটৰখিনি উতলিছে। এতিয়া মই উতলি থকা অৱস্থাত যিখিনি মই মিক্সাৰত দি থৈছিলোঁ পিঁয়াজ, সেই পিঁয়াজখিনি মই ইয়াত দি দিম। কাৰণ মই পিঁয়াজখিনি এই কাৰণে দিছোঁ মিক্সাৰত, কাৰণ এই মিক্সাৰত দিয়া পিঁয়াজখিনি দিলে মানে মটৰখিনি অলপ ডাঠ হৈ পৰে। সেইবাবে মই মিক্সাৰত দিয়া পিঁয়াজখিনি এতিয়া ঢালি দিছোঁ। আৰু মই এতিয়া দিছোঁ নৰসিংহ পাত আৰু ইয়াত অলপ মই ৰচুন আৰু আদা খুন্দি থৈছিলোঁ, সেই ৰচুন আৰু আদাখিনি মই ইয়াত এড কৰিছোঁ। এতিয়া এড কৰি মই ভালদৰে লৰাই দিম। এয়া চাওক, অলপ ডাঠ হৈছে পিঁয়াজখিনি দি দিয়াৰ, আৰু পিঁয়াজখিনি দিলে এটা খাবলৈ সোৱাদটো বেলেগ হৈ পৰে, সেইকাৰণে মই এনেদৰে দিছোঁ। এতিয়া সেয়া উতল আহিলে, উতল অহাৰ পাছত মই ইয়াত এতিয়া পনীৰখিনি দি দিম। এতিয়া পনীৰখিনি ভালদৰে মই লৰাই মিক্স কৰি দিছোঁ আৰু আলুটো অলপ ভাঙি দিছোঁ। এয়া হৈ গ'ল মোৰ মটৰ আৰু পনীৰ ৰেচিপিটো হৈ গৈছে। এয়া চাওক, এতিয়া মই এইখিনি অলপ উতলিবলৈ দিম। উতলাৰ পাছত মই এতিয়া ইয়াত অলপ মছলা এড কৰি দিম।
এয়া মোৰ মানে ৰেচিপিটো ৰেডি হৈ গৈছে এতিয়া খাব পৰা হৈ গৈছে এতিয়া মই শেষত এটা কাম কৰিম যিখিনি মই পনীৰৰ লগত অহা পানীখিনি সেই পানীখিনি মই ইয়াত এড কৰি দিম আৰু এড কৰি দিলে মানে কি হয় পনীৰ মানে মটৰৰ সোৱাদটো খুবেই মানে এটা বেলেগ সোৱাদ হয় সেইবাবে মই সেইখিনি এড কৰি দিওঁ এয়া মই এড কৰি দিম আৰু এতিয়া খাবলৈ কিন্তু খুবেই টেষ্টি হৈছে আপোনালোকেও যদি এনেদৰে খোৱা নাই তেনেহ'লে ট্ৰাই কৰি চাব আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ